হেল্ল' ভিউৱাৰ্ছ মই আজি তোমালোকলৈ আৰু এটা নতুন এক্সেলৰ প্ৰেক্টিকেল লৈ আনিছোঁ তাত মই কৰি দেখুৱাম কেনেকৈ আমি চেলছ ৰিপৰ্ট বনাব লাগে ঠিক আছে আজিকালি কোম্পানীৰ পৰা প্ৰায় চেলছ ৰিপৰ্ট বনাব দিয়া হয় তাৰ কাৰণে বনাবলৈ আমি কি ফৰ্মুলা ইউজ কৰিম মই লিখি দিছোঁ ছাম ইফ কাউণ্ট ইফ ছাম ইফ ভিউ লুকআপ ঠিক আছে ইয়াত চেলছ শ্বীট এটা দিয়া আছে তাত কেনেকৈ চেলছমেন কিজনে কিমান চেল কৰিলে জানুৱাৰী টু জুন ইয়াত দেখুওৱা হৈছে ইয়াত আমাৰ কি কৰিব লাগে টোটেল চেল উলিয়াব লাগে টোটেল চেল উলিয়াবলৈ আমি জানো কেনেকৈ উলিয়াব লাগে টোটেল চেল উলিয়াবলৈ কি কৰিব লাগিব আমি প্লাছ কৰিব লাগিব যেহেতু আমি টোটেল উলিয়াব লাগে প্লাছ কৰিবলৈ আমি কি কৰি লিখিম ছাম কৰিম ফাৰ্ষ্ট আমি লিখিম ইকুৱেল ছাম ঠিক আছে তাৰপিছত ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত আমি চিলেক্ট কৰি দিম জুনলৈকে ঠিক আছে জুনৰ পৰা চিলেক্ট কৰি আমি ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিম এই আমাৰ প্লাছ কৰাৰ পিছত ৰিজাল্ট ওলাই গ'ল ঠিক আছে নেক্সটটোৰ কাৰণে আমি ইকুৱেল লিখি ছাম লিখিম ব্ৰেকেট দিলোঁ ব্ৰেকেট অপেন কৰাৰ পিছত আমি কি কৰিম জানুৱাৰীৰ পৰা জুনলৈকে ডাটাটো ৰেঞ্জটো চিলেক্ট কৰিম চিলেক্ট কৰাৰ পিছত আমি ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিম এণ্টাৰ প্ৰেছ কৰি আমাৰ ৰিজাল্ট ওলাই গ'ল ইয়াৰ ফৰ্মুলাবোৰত আমাৰ ফৰ্মুলাটো দেখাই আছে দেখিছা তাৰপিছত আমি শ্বৰ্টকাট ট্ৰিক ইউজ কৰি বাকীকেইটা উলিয়াই দিলোঁ টোটেল চেল ওলাই গ'ল তাৰপিছত আমাৰ কি হৈছে নেক্সট টাৰ্গেট দিয়া আছে তেওঁলোকৰ টাৰ্গেট কিমান এচিভ কৰিব লাগিছিলে বা এচিভ কৰা নাই ঠিক আছে তাৰ কাৰণে আমাৰ কুৱেশ্যন নম্বৰ 2 কোৱা আছে ইফ চেলছ গ্ৰেটাৰ দেন টাৰ্গেট দেন টাৰ্গেট এচিভ আদাৰৱাইজ নট এচিভ যদি চেলছমেনজনে টাৰ্গেট দিয়াৰ পৰা কোম্পানীয়ে টাৰ্গেট যদি এচিভ কৰিব পাৰিলে 10,000তকৈ বেছি হয় তেনেকৈ এচিভ কৰিব নহ'লে এচিভ নকৰে ঠিক আছে ইয়াত টাৰ্গেট চেলটোৰ ওপৰত ডিপেণ্ড কৰিব ফাৰ্ষ্ট তেনেকুৱা হ'লে আমি কি কৰিব লাগিব কণ্ডিশ্যন থাকিলে আমি ইফ ফাংচন ইউজ কৰোঁ ইফ ফাংচন মই কণ্ডিশ্যনবোৰ কি ইউজ কৰিম ছাইডত লিখি দিছোঁ ইয়াত মই ইফ ফাংচন ইউজ কৰিম ঠিক আছে ৰিজাল্ট লৈ আপুনি তাৰ কাৰণে আমি কি কৰিম ফাৰ্ষ্ট ইয়াত ইকুৱেল লিখি ইফ লিখিম ৰিজাল্টৰ চেলটো তাৰপিছত ব্ৰেকেট অপেন কৰিলোঁ ব্ৰেকেট অপেন কৰি কি কৰিব লাগিব আমি টোটেল চেলটোৰ ওপৰত যিহেতু নিৰ্ভৰ কৰি উলিয়াব লাগিব ফাৰ্ষ্ট আমি টোটেল চেলটো চিলেক্ট কৰিম চিলেক্ট কৰাৰ পিছত কি কৰিম আমি গ্ৰেটাৰ দেন চাইন দিম গ্ৰেটাৰ দেন ইউজ কৰিলোঁ যিহেতু কৈছে টাৰ্গেট গ্ৰেটাৰ দেন চেলছ গ্ৰেটাৰ দেন টাৰ্গেট দেন এচিভ ঠিক আছে নেক্সট আমাৰ টাৰ্গেটটো চিলেক্ট কৰিব লাগিব যিহেতু টাৰ্গেটৰ ওপৰত নিৰ্ভৰ কৰি আমি চেলছ ৰিজাল্টটো উলিয়াম ইয়াত মই টাৰ্গেটৰ চেলটো চিলেক্ট কৰিলোঁ তাৰপিছত আমি কি লিখিবলৈ কমা দি ইনভাৰ্টেড কমাৰ ভিতৰত এচিভ লিখিব লাগিব যিহেতু কুৱেশ্যনত কৈছে যদি গ্ৰেটাৰ দেন হয় তেতিয়া এচিভ হ'ব ইনভাৰ্টেড কমা ক্ল'জ কৰি নেক্সট কণ্ডিশ্যন লিখাৰ আগতে আমি মন কৰিম যে ইয়াত কি কৈছে আদাৰৱাইজ নট এচিভ সদায় মন কৰিবা আদাৰৱাইজ দিলে আমাৰ ফৰ্মুলা শ্বৰ্ট হৈ যায় শ্বৰ্ট হোৱাৰ কাৰণে আমি কি কৰিম ইনভাৰ্টেড কমা দি নট এচিভ লিখি দিম যদি ইফ ফৰ্মুলাত কিবা কনফিউজন লাগে আদাৰৱাইজৰ ক্ষেত্ৰত কনফিউজন লাগে তুমি আগৰ ভিডিঅ' চাই কৰি ল'ব পাৰিবা মই ইয়াৰ ওপৰত আগতেও 2-এটা ভিডিঅ' বনাইছোঁ আদাৰৱাইজ থাকিলে মই কেনেকৈ ইউজ কৰিব লাগে ইফ ফাংচন ঠিক আছে তাৰপিছত আমি এণ্টাৰ প্ৰেছ কৰিব লাগিব এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমাৰ ৰিজাল্ট ওলাই পৰিব ইয়াত নট এচিভ দেখুৱাইছে কিয়নো ইয়াত চেলছটো আমাৰ কি হৈছে টাৰ্গেটতকৈ সৰু টাৰ্গেটটো মানে এচিভ কৰিব পৰা নাই সেইকাৰণে আমাৰ নট এচিভ ওলালে ঠিক তেনেকৈ আমি ফৰ্মুলাটো মই ইয়াত হাইলাইট হৈ গৈছে ফৰ্মুলা বাৰত কি ফৰ্মুলা ইউজ কৰিছোঁ শ্বৰ্টকাট ট্ৰিক ইউজ কৰি বাকীকেইটা কমপ্লিট কৰি দিম ঠিক আছে ইয়াৰ বাকীকেইজনৰ ওলাই পৰিলে ইয়াত 12,000 দিছিলে তেওঁ 14,000 চেল কৰিলে কাৰণে তেওঁ এচিভ দেখুৱাইছে ঠিক তেনেকৈ আমি শ্বৰ্টকাটতে উলিয়াই দিব পাৰোঁ নেক্সট আমাৰ কুৱেশ্যন নম্বৰ 1 মন কৰিম কি কৈছে হাউ মেনি চেলছমেন ইয়াত সুধিছা চেলছমেন কিমানজন আছে এই লিষ্টখনত তেনেকুৱা কুৱেশ্যন থাকিলে আমি কি কৰিব লাগিব কাউণ্টে ফৰ্মুলা ইউজ কৰোঁ আগতে মই কাউণ্টে ইউজ কৰি দেখুৱাইছোঁ সদায় নাম্বাৰ সুধিলে আমি কাউণ্টে ইউজ কৰোঁ ইকুৱেল লিখি কাউণ্টে লিখিম কাউণ্টে লিখি আমি ব্ৰেকেট দিম তাৰপিছত আমাৰ কি কৰিব লাগিব যিমানজনে এমপ্লয়ী আছে গোটেইকেইজনক চিলেক্ট কৰিব লাগিব সদায় মন কৰিবা আমি তাৰ মেইন হেডিং লাইনটো চিলেক্ট নকৰোঁ এমপ্লয়ী লিষ্ট নেমখিনিয়ে চিলেক্ট কৰিম তাৰপিছত ব্ৰেকেট অ'পেন কৰি ক্ল'জ কৰিম এণ্টাৰ প্ৰেছ কৰিম ইয়াত টোটেল 11জন এমপ্লয়ী আছে ঠিক আছে আমি 1 2 3 কে কাউণ্ট কৰোঁ ইয়াত 11জন এমপ্লয়ী ওলাব ইয়াত 11জন এমপ্লয়ী ওলাই গ'ল এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে
কুৱেশ্যন নম্বৰ 1 আমি ফাৰ্ষ্ট পাৰ্টটো কৰিলোঁ নেক্সট ছেকেণ্ড পাৰ্টত চাওঁ কি কৈছে চেলছমেন অজিত এণ্ড টাৰ্গেট ৰিজাল্ট চেলছমেন অজিতৰ টাৰ্গেট আৰু ৰিজাল্ট আমাক উলিয়াই দেখুৱাব লাগে ঠিক আছে তাৰ কাৰণে আমি যদি স্পেচিয়েলি কোনোবা এজন মানুহ উলিয়াই দেখুৱালে দুটা বস্তু আমি কি কৰিম ভি লুকআপ ফৰ্মুলা ইউজ কৰিম ইয়াত ভি লুকআপ ফৰ্মুলা মই লিখি দিছোঁ ভি লুকআপ ফৰ্মুলা আগতে কেনেকৈ ইউজ কৰে মই দেখুৱাইছোঁৱেই ঠিক আছে ফাৰ্ষ্ট মই এটা চাৰ্চ চেল ল'ব লাগিব মই অজিতটোৱে চাৰ্চ চেল লৈ লৈছোঁ মই অজিত লিখি দিছোঁ বাৰু কাটি দিবও পাৰোঁ ঠিক আছে মই চাৰ্চ চেল এটা এইটোৱে ল'ম তাৰপিছত মই ভি লুকআপ ইউজ কৰি দেখুৱাম ইকুৱেল লিখি ভি লুকআপ লিখিম ভি লুকআপ লিখিলোঁ ব্ৰেকেট অপেন কৰিলোঁ ব্ৰেকেট অপেন কৰাৰ পিছত মই চাৰ্চ চেল এটা ল'লোঁ সেই চাৰ্চ চেল ল'লোঁ তাৰপিছত কমা দি কমপ্লিট টেবুল ডাটা চিলেক্ট কৰিলোঁ ঠিক আছে চিলেক্ট কৰাৰ পিছত হাইলাইট হৈ গৈছে কমা লিখিলোঁ নেক্সট মই এতিয়া কি কৰিব লাগিব যেহেতু অজিতৰ টাৰ্গেটটো লাগিব টাৰ্গেট কলমটো কিমান নম্বৰ আছে মই চাম ঠিক আছে এ বি চিৰ পৰা মই কাউণ্ট কৰি যাম সদায় মন কৰিবা ভি লুকআপত আমি নাম্বাৰটো কাউণ্ট কৰি যাম কলমৰ 1 2 3 4 5 6 7 8 9 9 নম্বৰ কলমৰ আছে আমি 9 লিখিম ঠিক আছে 9 লিখি কমা 0 দিম ব্ৰেকেট ক্লোজ কৰিলোঁ এণ্টাৰ প্ৰেছ কৰি দিম এণ্টাৰ প্ৰেছ কৰিলে ফাৰ্ষ্ট এনে ওলাব যেহেতু আমি কমপ্লিট চাৰ্চ কৰি চোৱা নাই ইয়াত নেক্সট আকৌ ছেকেণ্ডটোৰ কাৰণে আমি কি কৰিব লাগিব ৰিজাল্টৰ কাৰণে একে ফৰ্মুলা ইউজ কৰিম ইকুৱেল ভি লুকআপ লিখাৰ লগে লগে আমাৰ তলত ফৰ্মুলাটো ওলাই যায় আমি ক্লিক কৰিলোঁ এইটো অট'মেটিক আহি যায় দেখিলে আহি গ'ল তাৰপিছত মই নেক্সট চাৰ্চ চেলটোৰ কাৰণে একেটা চেলে চিলেক্ট কৰিলোঁ যিকোনো মই চাৰ্চ বক্স ল'ব পাৰোঁ মই এইটোৱে লৈ দেখুৱাইছোঁ কমা দিলোঁ কমা দি নেক্সট আমাৰ কমপ্লিট টেবুল ডাটাটো চিলেক্ট কৰিম চিলেক্ট কৰাৰ পিছত কমা লিখিলোঁ কমা লিখি এবাৰ কি কৰিব লাগিব ৰিজাল্ট কলমটো কিমান নম্বৰ আছে কাউণ্ট কৰিম এ বি চি পৰা যদি মই 1 2 3কৈ কাউণ্ট কৰি যাওঁ 1 2 3 4 5 6 7 8 9 10 নম্বৰ 10 আছে ঠিক আছে 10 লিখি আমি কমা লিখি 0 লিখি দিম 0 লিখি আমি ব্ৰেকেট ক্লোজ কৰিলোঁ তাৰপিছত এণ্টাৰ প্ৰেছ কৰিলোঁ এণ্টাৰ প্ৰেছ কৰাৰ ফাৰ্ষ্ট নেদেখুৱাব তুমি ইয়াত কি কৰিবা চাৰ্চ বক্স লিষ্টটো লিখি চাব লাগিব অজিতৰ নামটো মই অজিতৰ নামটো লিখি চাইছোঁ এণ্টাৰ প্ৰেছ কৰালৈকে মোৰ ৰিজাল্ট লৈ গ'ল অজিতৰ টাৰ্গেট কিমান আছিলে এই অজিতৰ টাৰ্গেটটো দিয়া আছে 12,000 আছিলে সেইকাৰণে এচিভ হ'ল ঠিক আছে নেক্সট তাৰপিছত কোনে চাওঁ ৰাহুল পূজা অশোক টাৰ্গেট ৰিজাল্ট ঠিক আছে যদি ৰাহুল পূজাৰ অশোক সিহঁতৰ তিনিজনৰ কি কৰিব লাগিব আমাৰ সিহঁতৰ টাৰ্গেটৰ ৰিজাল্টটো উলিয়াই দেখুৱাব লাগে এইটো চেম একে প্ৰচেছ আমাৰ ভি লুকআপ কৰি দেখুৱাব লাগে তাৰ কাৰণে মই চিট এখন বনাই দিছোঁ তাৰ কাৰণে ফাৰ্ষ্ট আমি লিখিব লাগিব ৰাহুলৰ কাৰণে আমি চাৰ্চ বক্স লৈছোঁ পূজাৰ কাৰণে এটা চাৰ্চ বক্স লৈছোঁ নেক্সট আমি এইটো কি কৰিম সিহঁতৰ টাৰ্গেটটো আৰু ৰিজাল্টটো উলিয়াব লাগে এই ফৰ্মুলা ইউজ কৰিছোঁ ইকুৱেল লিখি ভি লুকআপ লিখিব লাগিব ভি লুকআপ লিখিলোঁ ব্ৰেকেট অপেন কৰি চাৰ্চ চেল মই ৰাহুলৰ চেলটোৱে লৈ লৈছোঁ ৰাহুলৰ চেলটো ল'লোঁ কমা লিখিলোঁ কমা লিখি কি কৰিম টেবুলখন চিলেক্ট কৰি দিলোঁ টেবুলখন চিলেক্ট কৰিলোঁ কমা লিখিলোঁ যিহেতু ৰাহুলৰ কি লাগে আমাক টাৰ্গেটটো লাগে টাৰ্গেটৰ কলমটো কিমান নম্বৰ আছে কাউণ্ট কৰিম 1 2 3 4 5 6 7 8 9 নম্বৰ 9ত আছে কমা 0 ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰি দিম ৰাহুলৰ ৰিজাল্ট ওলাই গ'ল এতিয়া আমি ইয়াত প্ৰেছ কৰোঁতে অট'মেটিক ওলাই গ'ল কিয়নো আমি ৰাহুলৰ নামটো অলৰেডি লিখি লৈছোঁ কেতিয়াবা আমি নামটো আগতো লিখিব কৰিব পাৰোঁ বা পিছতো লিখিব পাৰোঁ জাষ্ট চাৰ্চ বক্সত আমি আগতে নামটো লিখি দিওঁ অট'মেটিক কৰাৰ লগে লগে ওলাই পৰিব ৰিজাল্টটো ঠিক আছে মন কৰিবা এইটো নেক্সট আমাৰ কি কৰিব ৰাহুলৰ ৰিজাল্টটো উলিয়াব লাগে তাৰ কাৰণে আমি একে ফৰ্মুলা ইউজ কৰিম ইকুৱেল ভি লুকআপ লিখিলোঁ ভি লুকআপ লিখি ব্ৰেকেট দিলোঁ ব্ৰেকেট দি আমি কি কৰিম চাৰ্চ চেলটো ল'ম চেম ৰাহুলৰ নামটোৱে চাৰ্চ চেল ল'লোঁ কমা দিলোঁ তাৰপিছত আমি টেবুল চিলেক্ট কৰিলোঁ টেবুল চিলেক্ট কৰি কমা লিখিলোঁ কমা লিখি নেক্সট ৰিজাল্টৰ কাৰণে আমি কি কৰিম ৰিজাল্টৰ কলম কাউণ্ট কৰিম 1 2 3 4 5 6 7 8 9 10 লিখিম ব্ৰেকেট ক্লোজ কৰি এণ্টাৰ প্ৰেছ কৰি দিম 10ৰ পিছত আমি সদায় 0 এটা লিখিব লাগিব যিটো আমাৰ টেবুল ৰেঞ্জটো এণ্ড হৈছে ৰিজাল্ট ওলাই গ'ল দেখিলা ৰাহুলৰ কি হৈছে নট এচিভ টেবুলখন যদি চাওঁ আমি ৰাহুলৰ নামটো ক'ত আছে
এইটো ৰাহুলৰ নামটো ৰাহুল নট এচিভ এনেকৈ আমি যিকোনো এটা নাম এটা চাৰ্চ কৰি অট'মেটিক উলিয়াই দিব পাৰোঁ গোটেই টেবুলখন আমাৰ চাই নাথাকিলেও হ'ল ঠিক আছে নেক্সট তেনেকৈ তোমালোকে পূজাৰ অচুকৰটো নিজে উলিয়াই চাবা মই আগতেও দুটা অজিতৰ উলিয়াই দেখুৱালোঁ ঠিক আছে VLOOKUP ফৰ্মুলাটো ইউজ কৰিম কুৱেশ্যন 3 অলৰেডি হৈ গ'ল নেক্সট আমাৰ কৰিব লাগিব কুৱেশ্যন নম্বৰ 4 কুৱেশ্যন নম্বৰ 4 কি দিছে হাউ মেনি চেলছমেন এচিভ টাৰ্গেট ঠিক আছে ইয়াত সুধিছে আমাৰ চেলছমেন কিমান টাৰ্গেট এচিভ কৰিলে এতিয়া যদি আমি নাম্বাৰ উলিয়াবলৈ হয় ইয়াত ৱৰ্ডত দিয়া আছে ৱৰ্ডৰ পৰা নাম্বাৰ উলিয়াবলৈ সদায় আমি কাউণ্টিভ ফৰ্মুলা ইউজ কৰোঁ ঠিক আছে ইয়াত কাউণ্টিভ মই লিখি দিছোঁ ফৰ্মুলাটো ফাৰ্ষ্ট মই এইটো কাউণ্টিভ কেনেকৈ ইউজ কৰিম দেখুৱাইছোঁ চ' ইকুৱেল লিখিম কাউণ্টিভ লিখিম কাউণ্টিভ লিখি আমি কি কৰিম ফাৰ্ষ্ট টেবুল য'ত আমাৰ এচিভ ৱৰ্ডটো থাকে কলমটো চিলেক্ট কৰিম আমাৰ যিটো ৰিজাল্টৰ কলমত আছে আমি ৰিজাল্ট কলমটো চিলেক্ট কৰিম ঠিক আছে কমা লিখি ইনভাৰ্টেড কমাৰ ভিতৰত সদায় আমি যিটো ৱৰ্ড দিয়া থাকে এইটো লিখি দিম স্পেচিয়েলি এতিয়া আমাক দিছে এচিভ উলিয়াবলৈ আমি এচিভ বুলি লিখি দিম আৰু লিষ্টখনত একজেক্ট যেনেকৈ নাম থাকে আমি তেনেকেই লিখিম এচিভ লিখি ইনভাৰ্টেড কমা ক্ল'জ কৰিলোঁ তাৰপিছত আমি এচিভ লিখি এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমাৰ ৰিজাল্ট ওলাই গ'ল ঠিক আছে তাৰমানে আমাৰ 5জন চেলছমেন আছে যিবোৰ টাৰ্গেট এচিভ কৰিলে ঠিক তেনেকৈ তোমালে নট এচিভটো কৰি চাবা নিজে তাৰপিছত কুৱেশ্যন নম্বৰ 5ত দিছে চাৰ্চ চেলছমেন নেম শ্ব' জানুৱাৰী চেল এণ্ড ফেব্ৰুৱাৰী চেলছ ইয়াত কি কৰিব লাগিব আমাৰ চেলছমেনৰ নেমবোৰ চাৰ্চ কৰি চাব লাগিব জানুৱাৰী চেল আৰু ফেব্ৰুৱাৰী চেলছ উলিয়াব লাগিব ঠিক আছে মই এটা চাৰ্ট এখন বনাই ৰাখিছোঁ তোমালোকে তেনেকৈ বনাই ল'ব পাৰিবা ইজি হ'বলৈ ইয়াত মই অশোকৰ নাম যেনেকৈ লিখিছোঁ তেনেকৈ আমি এইটো চাৰ্চ চেল ল'ম অশোক চাৰ্চ কৰিলে জানুৱাৰী চেলছ আৰু ফেব্ৰুৱাৰী চেলছ ওলাই ল'ব পাৰে ঠিক আছে ফাৰ্ষ্ট মই এবাৰ কাটি লৈছোঁ কিন্তু এই ফৰ্মুলাটোত আমি কি কৰিম যিহেতু আমি এডভান্স লেভেলত প্ৰেক্টিছ কৰি আছোঁ মই আগতে আমি VLOOKUP কৰি উলিয়াব পাৰিছিলোঁ এবাৰ মই আৰু এটা দেখুৱাম এডভান্স লেভেলত আমি কি কৰোঁ লুকআপ ইউজ কৰি দেখুৱাম ঠিক আছে লুকআপ ইউজ কৰি আমি কেনেকৈ ইউজ কৰিব পাৰোঁ এইটো VLOOKUPৰ নিচিনাই ছেইম অকণমান চেঞ্জ হয় মাজতে ঠিক আছে ফাৰ্ষ্ট তাৰ কাৰণে আমি কি কৰিব লাগিব জানুৱাৰী চেল যদি উলিয়াব হয় ইকুৱেল লিখিলোঁ ইকুৱেল লিখি এইবাৰ আমি আগতে যেনে VLOOKUP লিখিছিলোঁ এবাৰ আমি অকল লিখিম লুকআপ লিখিলোঁ ঠিক আছে তাৰপিছত আমি ব্ৰেকেট দিলোঁ ব্ৰেকেট দিয়াৰ পিছত আমি ছেইম চাৰ্চ চেলটো ল'লোঁ VLOOKUPৰ নিচিনাই চাৰ্চ চেল চিলেক্ট কৰিলোঁ কমা দিলোঁ তাৰপিছত আমি টেবুলৰ ডাটাটো চিলেক্ট কৰিলোঁ টেবুলৰ ডাটা চিলেক্ট কৰাৰ পিছত কমা দিলোঁ এইখিনিলৈকে আমাৰ চব ছেইম থাকিব তাৰপিছতে আমাৰ চেঞ্জ হ'ব আগতে কি কৰিছিলোঁ আমি VLOOKUPত কলম নাম্বাৰটো কাউণ্ট কৰিছিলোঁ 1 2 3 4কৈ কিন্তু এবাৰ আমি কলম নাম্বাৰটো কাউণ্ট নকৰোঁ যিহেতু আমাৰ জানুৱাৰী চেল লাগে আমি কি কৰিম জানুৱাৰীত কলমটো চিলেক্ট কৰি দিম জানুৱাৰী ৱৰ্ডটো থকা কলমটো কমপ্লিট চিলেক্ট কৰি দিম জানুৱাৰী কলমটো চিলেক্ট হোৱাৰ লগে লগে হাইলাইট হৈ গ'ল দেখিছা তাৰপিছত আমি ব্ৰেকেট ক্ল'জ কৰি দিলোঁ এবাৰ আমি কাউণ্ট নকৰোঁ ডাইৰেক্ট চিলেক্ট কৰি পেলাই এণ্টাৰ প্ৰেছ কৰি দিম এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমাৰ ৰিজাল্ট ফাৰ্ষ্ট এনে আহিছে যিহেতু আমি নাম চাৰ্চ কৰা নাই নেক্সট আকৌ আৰু এটা কৰি চাওঁ ফেব্ৰুৱাৰী চেলটো কেনেকৈ উলিয়াম লুকআপ ইউজ কৰি ইকুৱেল লিখিলোঁ ইকুৱেল লিখি আমি লুকআপ লিখিম লুকআপ লিখি ব্ৰেকেট অ'পেন কৰিলোঁ ব্ৰেকেট অ'পেন কৰি আমি কি কৰিম চাৰ্চ চেলটো ল'লোঁ চেলছমেনৰ নামটোৱে চাৰ্চ চেল ল'লোঁ কমা লিখিলোঁ নেক্সট আগৰ দৰে আমি কি কৰিম গোটেই টেবুলখন চিলেক্ট কৰিম টেবুলখন চিলেক্ট কৰাৰ পিছত কমা দিলোঁ তাৰপিছত আমি কি কৰিব লাগিব নেক্সট আমাৰ ইয়াত যিহেতু ফেব্ৰুৱাৰী চেল লাগে ফেব্ৰুৱাৰী চেলটো চিলেক্ট কৰিম VLOOKUPত আমি কি কৰিছিলোঁ কলম নম্বৰটো কাউণ্ট কৰিছিলোঁ ইয়াত কলম নম্বৰ কাউণ্ট নকৰি ইয়াক চিলেক্ট কৰিলে হ'ল এইটো অলপ আমাৰ ইজিও হয় তাৰপিছত আমাৰ ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিম হৈ গ'ল ফাৰ্ষ্ট আমাৰ এনে ওলাব যিহেতু আমি একো চেলছমেনৰ নাম চাৰ্চ কৰা নাই ইয়াত যদি আমি কাৰোবাৰ নাম এটা চাৰ্চ কৰিছা অট'মেটিক ওলাই যাব মই আলোকৰ নামটোৱে চাৰ্চ কৰিছোঁ আলোকৰ নামটো চাৰ্চ কৰিলোঁ এণ্টাৰ প্ৰেছ কৰিলোঁ ওলাই গ'ল দেখিলা এইটো ছেম VLOOKUPৰ নিচিনাই কাম কৰিব কিন্তু আমি এডভান্স মেথডত কৰিব গ'লে লুকআপটো আমাৰ শ্বৰ্টকাট হয় অলপ ঠিক আছে এতিয়া তোমালোকে গম পালা চেলছ ৰিপৰ্ট কেনেকৈ বনোৱা হয় তোমালোকে নিজে ফৰ্মুলা ইউজ কৰি বনাব পাৰিবা এখন চেলছ ৰিপৰ্ট